Prideist Entertainment's presence. এ কেৰপাই ফোন চোন কৰি আছে নে? পইচা পাতি পঠিয়াই আছে। ই আই কেৰপাই টাকা পইচা মোক লাগি কি আপথা বুয়ে? এইটোৱে প্ৰবলেম বুইছে। এই উপাৰ্জন কৰিব পৰা হলে মাকক পাহৰি যায়। মাল তেলে পঠিয়াই আছে। কৰলাকাই আজিৰ খণ্ডটি উপভোগ কৰক নিশা 10 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।